guys, namaskar. Ki khobor apnalo sokolu bhale ase ne? Bortoman mur bhale. Iman din video dibo para nasilu. Ei aji din baru, aji Saraswati puja sokolu ulai ise deka gaboru heten no. Ki bhal lagibo aji Saraswati puja sai bhal lagibo. Kintu moi aisu therapy lobole vegan therapy. Mu ga bhal nasile. Ga bhal nathar mane ei din video dibo para nasilu apnalokor majolike. Olo bhal paisu video aji din. Saya tadi juga sempurna video itu, aru ini mazat cuman promo kota soali asa, buat dunia ini soali asa, dah mazat kita mulai sih nak ikut aja, allah pasat deh, pasat ya, hantar jawab nanya putih maji, cuman dunia soali ya teh jenu, abot doa lagi jenno, lihat aja boleh dekala sama lagi jenno, aja dulu deh, hal lagi bu, dulu aku lu ke lockdown, kau sama kayak kikori, aku lu amalnya sehari waktu itu nonton dan video itu maji, lockdown lockdown, bahagia kita le. Berat kisah mana terapi loya saya dekhoi so apna luko. Tiap terapi dia hoy, gram hitu bagane, atau hoy itu undur hoy lagi mas. Ada orang nasih dekhoi apa nak kosno kita mang hudu, dia. Kiko order dulu, hang. Untuk terapi lo boleh aja. Gimana loya so?
কি খবর মা ভালে মু সসে পিজা খাইছা হ্যাঁ ভাল লাগিছে আজি দিনটো ভালে লাগিছে ভাল লাগিছে না হ্যাঁ কোয়া তেতে হলে হ্যাঁ কি নাম তোমার দেবজিৎ হাজরিকা তোমার নাম তো কোয়া মো নাম মোসন সোনাল মোসন সোনাল বা মই সোনাল লাল দে আহা বলছো না তোমার লিখা লিখা আছে লিখোয়া দিছো আপনাদের আর স্টুডেন্টর টিচারবোর আছে অকম উঠাই লৈ চেষ্টা কৰিছো বাইদেউ কি খবৰ খুব ভালে ভালে আপোনাৰ কি খবৰ ও ভালে ভালে সকলোৱে টিচাৰ হয় আপুনি দেখুৱাই দিছো অলপ হাই গৈ দিওঁ আপোনালোকে মই লেপেটকটা হয় অৰিজিনেল ঘৰ তিনিচুকীয়া হয় বাকী সকলোৱে ভাল বাইদেউপা কিছুমান মোক পূজা খুবই পূজা শুভেচ্ছা দিলে তাকে ক'ব লৈছোঁ এজন হ'লে শিক্ষাগুৰু ৰামেশ্বৰ কি লিখে ৰামেশ্বৰ তেলী তেওঁ ইয়াতে ধুনীয়াকৈ কীৰ্তিচিত্ৰ মূৰ্তি হিচাপে সজাই থৈছে চব আজিলৈকে আছে ধুনীয়া সুন্দৰভাৱে সজাই থৈছে স্কুলখনে অকণমান পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক একদম সুন্দৰ পৰিৱেশ একদম চাফা বৰ ধুনীয়া এখন স্কুল হৈ আছে ধুনীয়া হৈ আছে পৰিৱেশটো ভাল ধুনীয়া হৈ আছে চব হাই গ'লা হাই মই ষ্টুডেণ্টৰ টিচাৰজন লগ পাইছোঁ ছাৰ নমস্কাৰ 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 কি ক'ব আপোনাৰ ভালেই ভালেই হয় এতিয়া কি কি কিবা কৰি আছে আমাৰ বৰ্তমান এতিয়া পূজা ভাগ সম্পূৰ্ণ হ'ল প্ৰসাদ বিতৰণ কৰাৰ পাছত এতিয়া বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক আমি হেৰি পুৰি আৰু চব্জি খুৱাইছোঁ এই তাৰপিছতে আমি ষ্টাফে খাম আৰু ধন্যবাদ ছাৰ ধন্যবাদ ছাৰ লাজ কৰিছে হেনো চোৱা কিয় লাজ কৰিবলৈ চোৱা খাবলৈ দিছে খাবলৈ দিছে খাবলৈ দিছে সকলোৱে খাবলৈ দিছে ৰুটি আৰু কি যে ঘুগুনি আৰু কি দিছে খুৱাই দিবা নেকি মোক খুৱাই দিবা নি খাব নেকি খাবা খুৱাই দিবা নি খুৱাম খুৱাম বোলো ধুনীয়া ধুনীয়া চলি চোৱাচোন মজা লাগিছে ধুনীয়া লাগিছে দেই সঁচাকে এ সৰস্বতী ন সৰস্বতী সৰস্বতী ৰুটি পুৰি ৰুটি মজা আছা দিছে দেই ভাল লাগিছে আজি সকলোৱে খাব ইমান দূৰলৈ নাযাওঁ আৰু দে মোক খুৱাই দে এতিয়া গাল খুৱাবানে খুৱাবানে ধেমালি কৰিলোঁ মুখখন হাই গৈ দিয়া হাই গৈ দিয়া হাই গৈ দিয়া হাই গৈ দিয়া মই তেতিয়া যাব পাৰিম হাই গৈ দিয়া হাই গৈ দিয়া যাব ওলাইছোঁ যাওঁ দেই ওলাই যাওঁ আৰু ৰুমলৈকে যাওঁগৈ গৈ আৰু কি চাওঁগৈ চাই মেলি আৰু আপোনালোকক কৈ আছোঁ আহিলোঁ দেই ধুনীয়া চলি ধুনীয়া চলি ৰৈ আছে অ' বা কি নাম তোমালোকৰ কি নাম নামটো কৈ দিয়া তোমাৰ নামটো বৰ ধুনীয়া না ছোৱালী ৰখি আছিলে দেখালোঁ আপোনালোকৰ মাজত সেইকাৰণে ৰখিবলগীয়া হৈছে অলপ কি ধুনীয়া ছোৱালী ৰখি আছে হাই গৈ দিয়া হাই গৈ দিয়া বেংগলী পুতিটো পাতিছে চোৱা লেপেট কটা অকণমান দেখুৱাই দিওঁ আপোনালোকক লেপেট কটা অঞ্চলতো পাতিছে দেখুৱাই দিওঁ ইয়াতে অলপ এইয়া সৰস্বতী পূজা পাতিছে দেই সকলোৱে হা সৰস্বতী পূজা পাতিছা পূজা চূজা কৰিলা নাই কৰিলা পূৰা ফূৰ্তি নি চবকে ল'ব লাগিব হাই গৈ দিয়া হাই গৈ দিয়া লগত আহিছে চব চবকে লওক বাপু এইফালে সৰস্বতী মা বহি আছে সকলোৱে পূজা মণ্ডল নিয়ম কানুনবোৰ কৰি আছে
Mahajog rasta te pati se, kalau dekhoi dilu, agudholi ahim sage.